অসমত বাকী সকলোবোৰ মৰিলে। অসমত চাগে আজিৰ তাৰিখত এজনেই মানুহ আছে, তেওঁৱেই ৰজা, তেওঁৱেই প্ৰজা, তেওঁৱেই সকলো, সেইজনে হয়তো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। নহ'লে যিবোৰ ধৰণৰ সিদ্ধান্ত, যিবোৰ ধৰণৰ মইমতালি, যিবোৰ ধৰণৰ কাম হিমন্ত বিশ্ব শৰ্মাই কৰিবলৈ লৈছে, সেই কামবোৰৰ পৰা আজি এই কথাটো ক'বলৈ বাধ্য হৈছে। নহ'লে কাক সুধি, হিমন্ত বিশ্ব শৰ্মাই কাক সুধি, কাৰ লগত আলোচনা কৰি হোজাই জিলাখন নোহোৱা কৰি দিলে, বিশ্বনাথ জিলা নোহোৱা কৰি দিলে, বজালী জিলা নোহোৱা কৰি দিলে, তামোলপুৰ জিলা নোহোৱা কৰি দিলে? যদি নোহোৱাই কৰিব লাগিছিল, আপোনালোকে সেই জিলাকেইখন বনাইছিলে কিয়, গঠন কৰিছিলে কিয়? সেই জিলাকেইখন গঠন কৰাৰ নামত আপোনালোকে যিমানবোৰ ৰাজহুৱা ধন খৰচ কৰিলে, যিমানবোৰ ৰাজহুৱা টকা পইচা নষ্ট কৰিলে, সেই বিভিন্ন পদ বিভিন্ন চাকৰিৰ নামত, বিভিন্ন ধৰণৰ পদোন্নতি কৰাৰ নামত, বিভিন্ন ধৰণৰ ঘৰ বনোৱাৰ নামত যি যি কৰিলে, সেইবোৰ কিয় কৰিছিলে? নে আপোনালোকৰ সঁচাকৈ অদূৰদৰ্শী নেকি, সঁচাকৈ অকমন্য নেকি, সঁচাকৈ অদক্ষ নেকি আপোনালোক? কোনো পৰিকল্পনা নাই নেকি? এই যে বিধানসভা হৈ গ'ল আজি কিছুদিনৰ আগতে, তাত আলোচনা কৰা হ'লনে? অসমৰ ৰাইজক এবাৰ সোধা হ'লনে? হোজাই ৰাইজক, বিশ্বনাথৰ ৰাইজক, বজালীৰ ৰাইজক এবাৰ সোধা হ'লনে? তামোলপুৰৰ ৰাইজক এবাৰ সোধা হ'লনে? বিধানসভাত আলোচনা কৰা হ'লনে? নে দিল্লীত বহি পেলাই আপুনি সিদ্ধান্ত ল'ব পৰা হৈ গ'ল? আপুনি কি বুলি ভাবিছে নিজকে? অসমৰ কোন হয় আপুনি? অসমৰ কোন হয় আপুনি? আপুনি কেবিনেটৰ সিদ্ধান্ত বুলি কৈছে, অসমৰ ৰাইজক কৈছে, কোন আছে সেইখন মন্ত্ৰীসভাত? কোন আছে এইখন মন্ত্ৰীসভাত? পীযুষৰ নিচিনা কিছুমান মানুহ আছে মন্ত্ৰী হৈ পেলাই, যি পীযুষ হাজৰিকাই মোৰ আগত, মোৰ সত্যৰঞ্জন বৰাৰ আগত কৈছে, মই বোলে হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে, মানে মই দাদাৰ কাৰণে মৰিবও পাৰোঁ, মাৰিবও পাৰোঁ, মই দাদাৰ কাৰণে মৰিবও পাৰোঁ, মাৰিবও পাৰোঁ, এইবোৰ মানুহক লৈ পেলাই হিমন্ত বিশ্ব শৰ্মাই নিজৰ কেবিনেট চলাইছে, যিবোৰ মানুহৰ তাত ক'ত গণতন্ত্ৰ আছে? জয়ন্ত মণ্ডলৰ কথা নক'লোৱে, বা এজিপি কেইজনৰ কথা নক'লোৱে, বা নিজৰ পেট পালেং পৰিয়ালৰ খাতিৰত তেওঁলোকত একো মাতেই নিদিয়ে, বাকী সকলোতো মাত মাতিব পৰা মন্ত্ৰী কোনজন আছে? কেৱল হিমন্ত বিশ্ব শৰ্মাই যি মন গৈছে তাকে কৰিছে। মই কৈছিলোঁ আপোনালোকৰ যদি মনত আছে, অসমৰ ৰাইজে ভুগিবলগীয়া আছে, আৰু ভুগিব, আৰু ভুগিব অসমৰ ৰাইজে, কাৰণ যিটো কৰিছে, যি মই মতালি, যি দম্ভ, অহংকাৰ, যি মন যায় তাকে কৰিছে, ভালৰ লক্ষণ নহয় কিন্তু। আৰু মই কৈছোঁ, আজি বছৰৰ শেষ দিন 31 ডিচেম্বৰৰ দিনা এই ঘটনাটো ঘটিছে। মই কৈছোঁ, এই অহংকাৰ, হিমন্ত বিশ্ব শৰ্মাৰ দৰ্প, অহংকাৰ, স্বাৰ্থপৰতা, কপটতা, আৰু এই যে মই বৰ, মই যি মন যায় তাকে কৰিম, তাৰ শেষ হ'ব, তাৰ জবনকা পৰিব। কংসৰ নিচিনাকৈ, নৰকাসুৰৰ নিচিনাকৈ, শুকুনিৰ নিচিনাকৈ, কৌৰৱ বাহিনীৰ নিচিনাকৈ হিমন্ত বিশ্ব শৰ্মাৰ শেষ হ'ব আজি দিনটোতে, বছৰৰ শেষত। মই কৈছোঁ, তাৰ শেষ হোৱাৰ সম্পূৰ্ণ পৰিক্ৰমাটো আৰম্ভ হৈছে কাইলৈৰ পৰা। নতুন সুৰুজ ওলাব, নতুন সুৰুজত মানে নতুন চিন্তাৰে বিচাৰ কৰক, অসমৰ ৰাইজে ভাবক, বুজক, চিন্তা কৰক আৰু আগবাঢ়ক, আৰু শেষ হ'ব আজি দিনটোতে, বছৰৰ শেষত। মই কৈছোঁ, তাৰ শেষ হোৱাৰ সম্পূৰ্ণ পৰিক্ৰমাটো আৰম্ভ হৈছে কাইলৈৰ পৰা। নতুন সুৰুজ ওলাব, নতুন সুৰুজত মানে নতুন চিন্তাৰে বিচাৰ কৰক, অসমৰ ৰাইজে ভাবক, বুজক, চিন্তা কৰক আৰু আগবাঢ়ক, আৰু এই হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা মানুহবোৰৰ পৰা অসমক উদ্ধাৰ কৰক, অসমক ৰক্ষা কৰক, নহ'লে যি মন যায় তাকে কৰিব, আমাক কোবাব, আমাৰ বস্তুৰ দাম কোনো কথা নাই, ইফালে ৰাজহুৱা সম্পত্তি নষ্ট কৰিছে, ইফালে বোলে আধাৰশিলা বনাইছে, ইফালে বোলে মেডিকেল কলেজ বনাইছে আধাৰশিলা, কিন্তু একো নাই, কোনো এখন মেডিকেল কলেজত সম্পূৰ্ণ আপোনাৰ ব্যৱস্থা নাই, সম্পূৰ্ণ ভালকৈ ট্ৰিটমেণ্ট কৰিব পৰা ডক্টৰ নাই, কথাই কথাই বাঢ়িবলৈ দৌৰ মাৰিবলৈ কি হৈছে অসমখনত? জিলা আঁতৰাই দিলে, আৰে জিলা বনাই দিলে, কি মানে ভেকু ভাওনা, আমি বহুৱা, অসমক কি সজাব খুজিছে? মই হোজাই, মোৰ ঘৰ হোজাই, এতিয়া গোটেই ছিষ্টেমটো, গোটেই ব্যৱস্থাটো আপুনি কি কৰিছে? মানে এই যে সৰু ল'ৰা ছোৱালীয়ে খেলিবলৈ আবেলি ৰাতিপুৱা গধূলি খেলাৰ নিচিনা কৰিছে, খেলিম বুলি ভাবিলে দৰা কইনা, তাৰপৰা বোলে নহয় লুকা ভাকু খেলোঁ, খেলিম বুলি ভাবিলে লুকা ভাকু, তাৰপৰা বোলে নহয় আমি কিবা চোৱা চুই খেলোঁ, আমি কিবা চকুত ধৰা ধৰি খেলোঁ, আমি কিবা কলহ ভঙা খেলোঁ, তেনেকুৱা খেল পাইছে নেকি আপুনি? মুখ্যমন্ত্ৰী হৈ গোটেই অসমখনত খেল খেলি আছোঁ বুলি ভাবিছে, পতন আৰম্ভ হৈছে আপোনাৰ। এই যে সিদ্ধান্ত, মইমতালি দম্ভ, অহংকাৰ, এই মইমতালি দম্ভ অহংকাৰে আপোনাক যে শেষ কৰিব, আপোনাৰ যে শেষটো আৰম্ভ হৈছে নহয়, অন্তিম পৰ্যায়ত আপুনি আছে হিমন্ত বিশ্ব শৰ্মা, আপোনাক সকীয়াই দিছোঁ, আপুনি কাক কি লৈছে নহয়, এয়া আচলতেই এই প্ৰক্ৰিয়া, এয়া নিয়তিৰ সিদ্ধান্ত, এনে সিদ্ধান্তটো আপুনি ল'ব লাগিব। এনেকুৱা সিদ্ধান্ত নল'লে অসমৰ ৰাইজৰ চকু কেনেকৈ খোল খাব, অসমৰ ৰাইজে কেনেকৈ আপোনাৰ দম্ভ অহংকাৰ মইমতালি দেখিব, অসমৰ ৰাইজে কেনেকৈ আপুনি নিজকে সৰ্বস্ব বুলি ভবা, সৰ্বগুণা কৰ বুলি ভবা, সেই মানুহজন যে প্ৰকৃততে এজন গণতন্ত্ৰ হত্যাকাৰী, প্ৰকৃততে যে এজন শাসক নহয়, তেওঁক আপোনালোকক আমি সুশাসন দিবলৈ, সুব্যৱস্থা দিবলৈ আমি আপোনালোকক শাসনভাৰ দিছিলোঁ, আৰু আপোনালোকে আমাক প্ৰতিটো মুহূৰ্তত আঘাত দিছে, প্ৰতিটো মুহূৰ্তত কষ্ট দিছে, প্ৰতিটো মুহূৰ্তত অসুবিধাৰ সৃষ্টি কৰিছে, তাৰ বাহিৰে কি কৰিছে?
কিছুমান ফ্রিতে দিয়া আঁচনি হিতাধিকারী সৃষ্টি করে মানুষ বিকলাঙ্গ করেছে, মানসিকভাবে, বৌদ্ধিকভাবে, আধ্যাত্মিকভাবে, শারীরিকভাবে বিকলাঙ্গ করেছে আপনাদের মানুষক বারম্বার বারম্বার বারম্বার। তার বাইরে কি করেছে? আপনার শেষ আরম্ভ হয়েছে। এই সিদ্ধান্তবুড়ে আপনার শেষ করবে।